কবিতাৰ শিৰোনাম মানুহ কিমান স্বাৰ্থপৰ চোৱা। কবি মুন শৰ্মা, কণ্ঠ ৰঞ্জনা পাঠক। মানুহ কিমান স্বাৰ্থপৰ চোৱা, নাৰীৰ বস্ত্ৰ হৰণ কৰা দুঃশাসনক পাহৰি গ'ল। এতিয়া নাৰীৰ কেঁচা তেজ শুহি খাই দলবদ্ধ ধৰ্ষণ কৰা কেইটাক কোনেও দুঃশাসন বুলি সম্বোধন নকৰে। দুঃশাসনৰ মূৰ্তি বনাই জুইৰে জ্বলায়ো নিদিয়ে। আনকি দুঃশাসনক কোনেও গালিও নিদিয়ে। হয়তো দুঃশাসনৰ কথা মানুহে পাহৰি গ'ল, কিন্তু হাতেৰে কেতিয়াও সীতাক স্পৰ্শ নকৰা ৰাৱণক বিজয়া দশমীত মানুহবোৰে জ্বলাই থাকিল। দুঃশাসন ৰাৱণতকৈ কম অপৰাধী নেকি? তাকেই মানুহ কিমান স্বাৰ্থপৰ চোৱা, ধন্যবাদ।